নমস্কাৰ সকলকে স্বাগতম জানাইছো ৰাহুল টেনেন ইউটিউব চেনেললৈ প্ৰকাশ পালে কোভিডৰ নতুন এছঅপি এই নতুন এছঅপিত কি কি হাইডলাইন জারি কৰা হৈছে সবিশেষ জানিব পাৰিব এইটো ভিডিঅৰ পৰা ভিডিঅটো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকলৈ মোৰ এটা ৰিকুৱেষ্ট যদি আপোনালোকে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব আগলৈ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাবলৈ এতিয়া হওক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ৰাজ্যত বলবৎ আজিৰ নতুন এছঅপি কোভিডৰ নতুন এছঅপি ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত সংবাদমেল যোগে নতুন এছঅপি সন্দৰ্ভত ইতিমধ্যে তেওঁ উল্লেখ কৰিছে আৰু আজিৰ পৰা নিশা 8 বজালৈকে খুলিব পাৰিব দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান এই নতুন এছঅপিত বহুখিনি শিথিলতা অনা হৈছে আৰু সান্ধ্যয়নৰ সময় সলনি কৰা হৈছে নিশা 9 বজাৰ পৰা পুৱা 5 বজালৈকে বাহাল থাকিব সান্ধ্যয়ন লগতে 100% যাত্ৰীয়ে চলিব পাৰিব আন্তঃজিলা যাতায়াত অৱশ্যে বাহনত থিয় কৰে কোনো যাত্ৰীক নিব নোৱাৰিব থিয় কৰে যাত্ৰী দিলে ড্ৰাইভাৰৰ অনুজ্ঞাপত্ৰ বাতিল কৰা হ'ব লগতে মটৰচাইকেলত এতিয়াৰ পৰা 2 জন যাত্ৰী যাব পাৰিব অন্যহাতে 6 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব চূড়ান্ত বৰ্ষৰ পাঠদান আৰু এইদৰে বহুখিনি শিথিলতা অনা হৈছে কোভিডৰ নতুন এছঅপিত আৰু কোভিডৰ নতুন এছঅপি প্ৰকাশ হোৱাৰ পাছতে আমি ৰাজ্যবাসীৰ প্ৰতিক্ৰিয়া আমি জানিবলৈ চেষ্টা কৰিম বিভিন্ন প্ৰান্তত আমাৰ সাংবাদিকসকল সাজু হৈ আছে প্ৰথমে গৈছোঁ কাজিৰঙাবাসীৰ প্ৰতিক্ৰিয়া জানিবলৈ পোনপটীয়া সম্প্ৰচাৰ আমাৰ সৈতে আছে আমাৰ কাজিৰঙাৰ সাংবাদিক ৰঞ্জিত ৰজক ৰঞ্জিত ৰজক ইতিমধ্যে যিহেতু নতুন এছঅপি প্ৰকাশ পাইছে আৰু বহুখিনি শিথিলতা অনা হৈছে বিশেষকৈ দীৰ্ঘদিন ধৰি বন্ধ হৈ থকা আন্তঃজিলা যাতায়াত মুকলি কৰি দিয়া হৈছে শিক্ষানুষ্ঠানসমূহত চূড়ান্ত বৰ্ষৰ পাঠদান আৰম্ভ কৰাৰ অনুমতি দিয়া হৈছে লগতে সান্ধ্যয়নৰ সময় সলনি কৰা হৈছে এতিয়াৰ পৰা সান্ধ্যয়ন নিশা 9 বজাৰ পৰা পুৱা 5 বজালৈকে গতিকে ইয়াৰ পিছতে কাজিৰঙাবাসী কি প্ৰতিক্ৰিয়া কোভিডৰ নতুন এছঅপিক লৈ হয় সংঘমিত্ৰা এই মুহূৰ্তত মই আছোঁ কাজিৰঙা ৰাজপথত আৰু খন্তেক সময়ৰ পূৰ্বে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই যি নতুন এছঅপি ঘোষণা কৰিলে আৰু অৱশেষত আনলক প্ৰযোজ্য হ'ল সমগ্ৰ অসমত আন্তঃজিলা যাতায়াত ব্যৱস্থা 100% যাত্ৰীৰে চলাচল কৰিব পাৰিব লগতে চূড়ান্ত বৰ্ষৰ শিক্ষানুষ্ঠানসমূহ পাঠদান হ'ব আৰু মই কাজিৰঙা ৰাজপথত আছোঁ ৰাজপথত জাতিত মোৰ লগত আছে কাজিৰঙাৰ সচেতন যুৱক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম মই প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ এছঅপি ঘোষণা কৰিলে খন্তেক সময়ৰ পূৰ্বে এতিয়াৰ পৰা আন্তঃজিলা যাতায়াত ব্যৱস্থা খুলিব 100% যাত্ৰীৰে আৰু দোকানসমূহ 8টালৈকে খুলিব পাৰিব কাৰ্ফিউ 9টাৰ পৰা পুৱা 5টালৈকে বিভিন্ন শিথিলতা অনা হৈছে কি ক'ব হয় আজি যিখন নতুন এছঅপি প্ৰকাশ পাইছে আমি খুব সুখী নতুন এছঅপিখনক লৈ পেলাই আৰু যিহেতু ইমান দিনে আমি ৰাইজে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিলোঁ আৰু স্কুল কলেজসমূহ অহাকালিৰ পৰা খুলিব আমি উৎফুল্লিত হৈছোঁ আৰু মই অসম ছাত্ৰজনীৰ ছাত্ৰ সন্থাৰ ফালৰ পৰা মই অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ৰাইজক এটাই আহ্বান জনাইছোঁ আপোনালোকৰ যোগেদি যাতে ৰাইজে যাতে কোভিড সংক্ৰমণৰ যি ভয়াৱহতা সেই ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি যাতে কোভিড প্ৰট'কলটো ৰাইজে মানি চলে ছাত্ৰজনীৰ ছাত্ৰ সন্থাই আহ্বান জনাইছোঁ সমগ্ৰ অসমৰ ৰাইজক যাতে কোভিড খুলি দিলেও কোভিড প্ৰট'কল যাতে মানি চলে স্থানীয় যুৱক আছে কি ক'ব চৰকাৰে নতুন এছঅপি ঘোষণা কৰিলেও মই এটা কথা স্পষ্ট যিবা প্ৰযোজ্য হৈছে নতুন এছঅপি হয় চৰকাৰে নতুন এছঅপি ঘোষণা কৰিছে কিন্তু এটা কথা মই স্পষ্ট কৰি দিওঁ সচেতন ৰাইজ সচেতন হ'ব লাগিব চৰকাৰে যিমান নীতি নিয়ম মানি দিলেও প্ৰথমতে ৰাইজ সচেতন হ'লে কোভিড প্ৰট'কলটো মানে নিৰ্মূলকৰণ হ'ব বুলি মই ভাবোঁ বাছত 100% যাত্ৰী আজিৰ পৰা চলাচল কৰিব পাৰিব হয় এইটো ভাল কথা কিন্তু তথাপিও বাছবিলাকতো ছ'চিয়েল ডিষ্টেন্স পেছেঞ্জাৰে নিজে মেইনটেইন কৰিব লাগিব মাস্ক ব্যৱহাৰ কৰিব যিবিলাক নীতি নিয়ম আছে সেইবিলাক সচেতন হ'বলৈ আহ্বান জনাইছে যিহেতু সংঘমিত্ৰ বিদ্যালয়সমূহ খুলিব গতিকে এজন কণমানি ছাত্ৰ আছে মোমায়েকৰ ঘৰলৈ যাবলৈ উদ্ৰাবল হৈ আছে আমি দেখুৱাইছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ তোমাৰ ওচৰলৈ আহিছোঁ স্কুলবিলাক খুলিব স্কুলকেইটা খুলিছে ভাল লাগিছে খুলিব হয় খুলিব একটা দিনৰ পৰা স্কুলকেইটা খুলিব ভাল লাগিছে ক'ত যাবা মামা ঘৰ যাম ৰঞ্জিত ৰজক আপোনাক ধন্যবাদ জনাইছোঁ আমি পুনৰ কৈছোঁ যে ৰাজ্যত বলবৎ হৈছে কোভিডৰ নতুন এছঅপি আজিৰ পৰা আৰু যিহেতু বহুখিনি শিথিলতা অনা হৈছে এই নতুন এছঅপিৰ সান্ধ্যয়নৰ সময় সলনি কৰা হৈছে এতিয়াৰ পৰা নিশা 8 বজালৈকে দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান খুলিব পাৰিব নিশা 9 বজাৰ পৰা পুৱা 5 বজালৈকে বাহাল থাকিব সান্ধ্যয়ন ইফালে দীৰ্ঘদিন ধৰি বন্ধ হৈ থকা আন্তঃজিলা যাতায়াত খুলি দিয়া হৈছে 100% যাত্ৰীৰ আন্তঃজিলা যাতায়াত খুলি দিয়া হৈছে লগতে চূড়ান্ত বৰ্ষৰ শিক্ষানুষ্ঠানৰ চূড়ান্ত বৰ্ষৰ পাঠদান আৰম্ভ কৰাৰ অনুমতি দিয়া হৈছে দ্বাদশ শ্ৰেণী দশম শ্ৰেণী আৰু লগতে স্নাতকোত্তৰ স্নাতক চূড়ান্ত বৰ্ষৰ পাঠদান আৰম্ভ হ'ব অহা 6 ছেপ্টেম্বৰৰ পৰা আৰু এই ক্ষেত্ৰত অনুমতি প্ৰদান কৰা হৈছে।